বছৰটোৰ প্ৰথমটো ৰবিবাৰ ভাবিলে অকণমান ফুৰিব যাওঁ আৰু আপোনালোককো লৈ যাওঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ প্লিজ চাই থাকিব। এয়া আমি আহি পালোঁ এখন ৰিজৰ্টলৈ। ৰিজৰ্টখন ধুনীয়াকৈ দেখুৱাম যিমানখিনি পাৰোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। বাবা হা শুনো, এইফালে চাই এইফালে চাওঁ। আমাৰ সৰু ফেমিলিটোৱে এনেকৈ অকণমান ফুৰিলোঁ ৰিজৰ্টখনত। সেইখিনি ভিডিঅ' কৰি ৰাখি থৈ দিলোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব। ভিডিঅ'টো ভাল লাগিছেনে লগা নাই কমেণ্ট কৰিব দে প্লিজ। গোটেই ৰিজৰ্টখনৰ পৰিৱেশটো দেখুৱাইছোঁ, দেখিছেনে? সকলোৱে ভিডিঅ' ফটো এইবিলাক কৰাতে ব্যস্ত, আমিও ব্যস্ত বাৰু। আৰু সেইফালে গ'লে সেইফালে অকণমান আন্ধাৰ হৈ আছে। বিশেষকৈ বাবুৰ বহুত ভাল লাগিছে। এয়া বাবু পুৰা খেলি আছে। সৰু ল'ৰা ছোৱালী খেলিব পৰাকৈ কিছু কিছু বস্তু আছে ইয়াত। বাবুৱে ধুনীয়াকৈ জুলি আছে আৰু কিবা কিবি কৰি আছে আৰু সি পুৰা ফূৰ্তি পাইছে। বাবা জুলি থাকে। আমিও অকণমান জুলি দিলোঁ। কিমান আৰু এনেই ভিডিঅ' বনাই থাকিম, সেইটো কাৰণে অকণমান জুলি দিলোঁ আৰু। আনফালে আৰু গাড়ী পাৰ্কিঙৰ ঠাইত ধুনীয়া মাঘ বিহুৰ ভেলাঘৰ এটা বনাইছে, দেখুৱাম চাই থাকিব। ভিডিঅ'টো একেবাৰে শেষৰ লগে চাব আৰু প্লিজ প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ভাল লাগিছেনে ভেলাঘৰটো? ডলফিন দেখোন। এইখিনিতে ধুনীয়া পোহৰ হৈছে।
এতিয়া কল ভিডিও আৰু ফটো তুলি দিলে হ'ব খাবটো লাগিব হেতু কাৰণে খাবৰ কাৰণে গৈ আছো কি খাও অকণমান দেখুৱাই দিম আৰু খানা আহি পোৱা নাই সেইটো কাৰণে ৱেইট কৰি আছো বাবুৱে তেনেকৈ খেলিয়ে আছে আকৌ লাষ্টত কৈছোঁ যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু এইখিনি ভিতৰৰখিনি বাহিৰতো খাব পাৰি কিন্তু বাহিৰত নাখালোঁ আমি ভিতৰত খালোঁ আমি ধুনীয়াকৈ খাই মেলি এতিয়া ঘৰৰ ফালে উভতিলোঁ ৰাতিও হ'ল বাই বাই আপোনালোককো বাই বাই দিলোঁ প্লিজ প্লিজ লাইক শ্বেয়াৰ কৰক।